নমস্কাৰ বন্ধুসকল, মোৰ নাম গৌৰৱ। মোৰ চেনেল আছাম জব নিউজ চেনেল আপোনালোকক পোনপ্ৰথমে স্বাগতম। বন্ধুসকল, আজি আপোনালোকৰ মই নতুন এটা ভিডিঅ' লৈছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰিব, যাতে মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন সকলোকে আগত পাই থাকে। বন্ধুসকল, ব'লক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে মোবাইল স্ক্ৰীণ চাব পাইছে যে যি ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন তৰফৰ পৰা কেইটামান ষ্টাফ নাৰ্ছৰ পোষ্ট ওলাইছে। ষ্টাফ নাৰ্ছৰ পোষ্ট কেইটা 150টা পদ ওলাইছে বন্ধুসকল। তাৰে আছে আপোনালোকৰ আৰ্ণ ৰিজাৰ্ভ আছে 61টা, অ' বি চি এম বি চি আছে 40টা, আৰু এছ চিৰ আছে 11টা, এছ টি প্লেন চেৰিয়াৰ আছে 15টা, এছ টি হিল চেৰিয়াৰ আছে 8টা, আৰু ই ডব্লিউ এছৰ 15টা, আৰু পি ডব্লিউ ডি আছে 6টা। বন্ধুসকল, ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব বি এছ চি নাৰ্ছিং জি এন এম কোৰ্চ পাছ ফ্ৰম এনি নাৰ্ছিং স্কুল ইনষ্টিটিউট ৰিকগনাইজ বাই ইণ্ডিয়ান নাৰ্ছিং কাউঞ্চিল এণ্ড হেভ ৰেজিষ্টাৰ উইথ দ্য আছাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ কাউঞ্চিলছ। মানে বন্ধুসকল, বি এছ চি নাৰ্ছিং লাগিব, আৰু যিসকলে জি এন এম কোৰ্চ পাছ কৰিছে সেইসকলে জি এন এম কোৰ্চ পাছ কৰা সকলেও এপ্লাই কৰিব পাৰিব, আৰু এটা ৰিকগনাইজ ইনষ্টিটিউটৰ পৰাও লাগিব, আৰু যিটো নেকি আছাম নাৰ্ছৰ পৰা ৰেজিষ্টাৰ হ'ব লাগিব বন্ধুসকল। আৰু ইয়াৰ আপোনালোকে দৰমহা চাব বন্ধুসকল 14,000-60,500 আৰু ইয়াৰ গ্ৰেড পাছে 6,800। আৰু ইয়াত লিখা আছে এজ কেণ্ডিডেট শ্বুড নট বি লেছ দেন 18 ইয়াৰ্ছ, মানে 18 বছৰ তলত হ'ব নালাগিব, আৰু নট এবভ 38 ইয়াৰ্ছ এজ অন 1/1/2020, মানে 38 ইয়াৰ্ছৰ ওপৰ হ'ব নালাগিব। আৰু আপোনালোকৰ এজ ক্ৰাইটেৰিয়াটো ধৰা হ'ব 1 জানুৱাৰীৰ পৰা এই বছৰৰ 2020ৰ 1 জানুৱাৰীৰ পৰা ধৰা হ'ব বন্ধুসকল। আৰু আপাৰ এজ ৰিলেক্সেশ্যন দিয়া আছে বন্ধুসকল, যিখিনি ৰিজাৰ্ভ কেটেগৰী অৰ্থাৎ এছ টি এছ টিৰ কাৰণে 5 বছৰ আৰু অ' বি চিৰ কাৰণে 3 বছৰ, তেনেকৈ আপোনালোকৰ ই ডব্লিউ এছৰ কাৰণে 5 বছৰ তেনেকৈ দিয়া আছে বন্ধুসকল। আৰু আপোনালোকে এপ্লাই কেনেকৈ কৰিব বন্ধুসকল, আপোনালোকে এপ্লাই আৰম্ভ হ'ব 8 আগষ্টৰ পৰা, অৰ্থাৎ আপোনালোকৰ আৰু 3 দিন আছে এপ্লাই কৰিবলগীয়া ডেট। 8 আগষ্টৰ পৰা এপ্লাই হৈ যাব বন্ধুসকল, আৰু 17 আগষ্টৰ মাজৰাতিলৈকে এইটো লাষ্ট ডেট আছে বন্ধুসকল। গতিকে সময়ৰ মাজতে বহুত সময় কিমান কমেই আছে, গতিকে যেতিয়া এপ্লাই অনলাইন হয় আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰি থয় তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলত জৰিয়তে কেনেকৈ এপ্লাই কৰিব লাগিব গোটেইখিনি তথ্য আপোনালোকে গম পাব বন্ধুসকল। বন্ধুসকল, আৰু ইয়াৰ আপোনালোকে চাব পাৰে যে ইয়াৰ কোনো ধৰণৰ মাচুল নালাগে বুলি লিখা দিয়া নাই, গতিকে কোনো ধৰণৰ মাচুল নালাগে আপোনাৰ এপ্লাই কৰিবলৈ বন্ধুসকল। যদি আপোনালোকে ইচ্ছুক প্ৰাৰ্থী আছে কিছুমান, তেতিয়া এই পদটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰে। ইয়াৰ আপোনালোকৰ দৰমহাও খুব ভাল আছে, গতিকে বন্ধুসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলত আপোনালোকে নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব, যাতে মই আহি থকা আগত কেনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন সকলোকে আগত পাই থাকে। বন্ধুসকল, আজিলৈ বিৰাটো ইমানটা আছিলে, পুনৰ লগ পাওঁ এটা নতুন ভিডিঅ' লৈ। জয় অসম, বন্দে মাতৰম।